আজি মানে মোৰ মুখত কথা নুঘূৰাই হৈছে। হেল্ল' বিউটিফুল পিপল, মই মধুস্মিতাই সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেললৈ। আজি মই বহুতেই এক্সাইটেড হৈ আছোঁ কাৰণ 5 মিনিট কেফৰ কিছুমান হেক কৰিবলৈ গৈ আছোঁ আৰু এই হেক্সবোৰ কিমান কামত আহে তাকে এতিয়া চাম। চ' আৰু বেছি দেৰি কৰি নাথাকোঁ, ব'লক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আৰু মোৰ বহুত মন গৈ আছে এই হেক্সবোৰ ট্ৰাই কৰিবৰ কাৰণে। আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, বহুত ধুনীয়া হ'বলৈ গৈ আছে। মোৰ লগতে আপোনালোকেও ভিডিঅ'টো এনজয় কৰিব। আৰু বেছি এতিয়া বক বক কৰি নাথাকোঁ, ব'লক জল্দি জল্দি হেকবোৰ ট্ৰাই কৰোঁ। ফাৰ্ষ্ট এই বাবাজনীয়ে এনেকৈ লগাই লৈছে, তাৰপাছত তেখেতে বিউটি ব্লেণ্ডাৰ ইউজ কৰা নাই। ঠিক আছে, তেতিয়াহ'লে মই এইটো ট্ৰাই কৰোঁ। অ'কে, মই মুখত এতিয়া মেকআপ কৰিব ওলাওঁ। লগাই ল'লোঁ আৰু হেক্সত বিউটি ব্লেণ্ডাৰ ইউজ কৰা নাই আৰু ময়ো নকৰোঁ কাৰণ 5 মিনিট হেক ট্ৰাই কৰিবলৈ গৈ আছোঁ। এইটো গেলু লৈ ল'লোঁ। ব্লেণ্ড কৰোঁতে বহুত সময়ৰ প্ৰয়োজন হৈছে, মই ভিডিঅ'টো অলপ স্পীড কৰি দিছোঁ। মই কিন্তু একেবাৰে ব্লেণ্ড নহ'ব বুলিয়ে ভাবিছিলোঁ, কিন্তু হৈছে। ঠিকে আছেনে বাৰু? এই হেক্সটোৱে মই একেবাৰে কাম নকৰিব বুলি ভাবিছিলোঁ, কিন্তু এই হেক্সটোক মই 100ৰ ভিতৰত 80 দিম, কাৰণ এই হেক্সটোৱে কাম কৰিছে চাওক। যদিও বহুত সময়ৰ প্ৰয়োজন হৈছে, কিন্তু অকণমান প্ৰব্লেম হয়, এনেকৈ বেলুনটো এবাৰ এনেকৈ এনেকৈ যায়। ইয়াৰ পিছত হেক্সটো হৈছে লিপষ্টিক লগাইছে ইয়াত ইয়াত আৰু ওঠত। ঠিক আছে, আমি এইটো ট্ৰাই কৰোঁ। মই কিন্তু ইয়াত কোনোদিন লিপষ্টিক লগাই পোৱা নাছিলোঁ। ভিডিঅ'টোত কিন্তু গালত বেছিকৈ লিপষ্টিক লগাইছিলে, মই কমকৈ লগাইছোঁ, জানো বেছিকৈ লগালে কি হ'ব। অ'কে, মই হাতেৰে কৰোঁ। এই লিপষ্টিকখিনিও একে গালত ব্লেণ্ড হোৱা নাছিলে চাওকচোন, বহুত সময় এনেকৈ ঘঁহি থাকিব লগা হৈছে। চালেই যাব মোৰ আৰু অলপ সময় ঘঁহি থাকিলে এনেকৈ। আৰু ভিডিঅ'টো জলদি হোৱা যেন লাগিছে, কিন্তু মই বহুত স্পীড কৰি দিছোঁ। বেয়া লগা নাই বাৰু, আপোনালোকে বাৰু জনাবচোন কেনেকুৱা লাগিছে। মোৰ ইমানো বেছি বেয়া লগা নাই, 80 মাৰ্ক দিব পাৰি। ঠিক আছে, এইটোত মই 80 মাৰ্ক কেনেকুৱা লাগিছে জনাবচোন। মই ভাবিছিলোঁ এইটো ব্লেণ্ড নহ'ব চাগে লিপষ্টিকটো, কিন্তু হৈছে চাওকচোন, গম নাপায়। মেকআপৰ দৰে লাগিছে, মই এনেকৈ ঘঁহি থাকিব লগা হৈছে। এতিয়া আমাৰ মুখত সনা হৈ গ'ল, মেকআপো হৈ গ'ল, আৰু এতিয়া মাস্কাৰা লগাব আছে। এইটো মাস্কাৰা লগাওঁতে এই প্ৰব্লেমটো, ইয়াত লগাৰ প্ৰব্লেমটো, এনেকৈ। ঠিক আছে, এইটো আমি ট্ৰাই কৰি চাওঁ। তলত লাগিছে, এইটো কাম দিয়া নাই চাওক, তলত লাগিছে। বহুত বেছি লগা নাই, অকণমান লাগিছে, অকণমান এইখিনি। হ'লেও এইটো কাম দিছে দেই, চাওক এইটোত ল'ব পাৰিছোঁ। এইখন নথকা হ'লেও এইখিনি লাগিল হয়। আৰু যি নহওক, ইয়াৰ পিছৰ হেক্সটো চাই লওঁ, আৰু ইয়াৰ পিছৰ হেক্সটো আমি এতিয়া ট্ৰাই কৰিম। আৰু ইয়াৰ পিছৰ হেক্সটো হৈছে আই মেকআপ ইয়াত
চামুচেৰে লগাব লাগিব তো ট্ৰাই কৰি দিওঁ ইয়াৰ কাৰণে মোক লাগিব এখন চামুচ আৰু লাগিব এতিয়া কি লৈছিলো এইখন একো দেখা নাই অ'কে গাইজ আই মেকআপ হৈ গ'ল ইমান বেয়া নহয় তথাপিও কিন্তু চামুচখন এনেকৈ যেতিয়া লৈছিলোঁ তাৰপাছত চামুচখন এইখিনি লোৱা হোৱাৰ পাছত মই আৰু সেইটোৱে দেখা নাছিলোঁ তাত কিছুমান আমি এনেকৈ লৈ দিলে হৈ যায় ইজি এইখন এনেকৈ দিওঁ তাৰপাছত লগাওঁ তাৰপাছত চুপীয়া অকণ সময় নেদেখা থাকোঁ সেইটো অকণমানো ভাল লগা নাই আৰু মোৰ কষ্ট হৈছে চকুত সেইকাৰণে এইটো হ'লেও কাম দিছে বাৰু বেয়া লগা নাই আপোনালোকে দেখিছে এইটো হেক্সক মই 100ৰ ভিতৰত 50 দিম আৰু আপোনালোকৰ কেনেকুৱা লাগিছে ক'বচোন এই লুকটো মই 5 মিনিট কেফ অৰ্ডাৰ আই ক্ৰিয়েট কৰিলোঁ আপোনালোকে দেখিলে আৰু এনেকুৱা ধৰণৰ যদি আপোনালোকে ভিডিঅ'বোৰ চাব বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰি জনাব আৰু এইটো মোৰ এনেকুৱা ফাৰ্ষ্ট ভিডিঅ' হয় আৰু আপোনালোকৰ কেনেকুৱা লাগিছে জনাব মোৰ কিন্তু বহুতেই ভাল লাগিছে এইবিলাক ট্ৰাই কৰি এনেইটো ট্ৰাই কৰা নহয়েই আৰু আপোনালোকে ট্ৰাই কৰে নেকি এইটো জনাবচোন কমেণ্ট কৰি যদি ট্ৰাই কৰে তেতিয়াহ'লে কোনটো ট্ৰাই কৰিছে মই কৰাৰ সেইটো জনাব কমেণ্ট কৰি আৰু অকণমান এইখিনি বেকগ্ৰাউণ্ডটো চেঞ্জ কৰিছোঁ বেকগ্ৰাউণ্ডটোৰ কাৰণেও ভাল লাগিছে লগতে এই 5 মিনিট কেপৰ এই মেকআপটো বহুত ভাল লগা নাই যদিও কামত আহিছে যদিও বহুত সময়ৰ প্ৰয়োজন হৈছে সেইটো নোহোৱাকৈ যদি আমি কৰিলোঁ হয় তেতিয়া আমাৰ বহুত সোনকালে হ'ল হয় মাস্কাৰাটোৱে যদি আমি তেনেকৈ নলগাই হাতেৰে লগালোঁ তেতিয়া আমাৰ বহুত জল্দিয়ে হ'ল হয় কিছুমানৰ কামত আহিব পাৰে হয়তো আৰু লিপষ্টিকৰ এইটো ভাল লাগিছে কিন্তু মেকআপটো যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব আৰু লাইকটোতো ফ্ৰী হয় ন আপোনালোকে ইচ্ছা কৰিলে দিব পাৰে আৰু লাইকটো দিওঁতেনো কিমান সময় লাগে হয়নে নহয় আৰু যদি ভাল পালে তেতিয়াহ'লে শ্বেয়াৰো কৰি দিব আপোনালোকৰ বন্ধু বান্ধৱীৰ মাজত ইয়াৰে কোনটো মেকআপ হেক্স আপোনালোকৰ ভাল লাগিছে কমেণ্ট কৰি জনাব আৰু এই চেনেল যদি পোনপ্ৰথমৰ বাবে চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি অলপ প্ৰেছ কৰিব যাতে আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যন আপোনাৰ বাবে সোনকালে যায় তেন্তে এতিয়ালৈ বাই বাই।